জামুগুৰি হাটৰ ৰঙাচকোৱাৰ চাৰিপুখুৰী গাঁওখনৰ মাজেৰে পাৰ হৈ যোৱা এঘাৰ হাজাৰ ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰ মাটিৰ পৰা কেৱল মাত্ৰ দহ ফুটমান উচ্চতলৈ নামি অহাক লৈ চিন্তিত হৈ পৰিছে গাঁওবাসী বিশেষকৈ গাঁওখনৰ নাৰায়ণ ভট্টৰায় নামৰ লোকজনৰ ঘৰৰ কাষত এঘাৰ হাজাৰ ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰসমূহ নামি অহাত শংকিত হৈ পৰিছে পৰিয়ালটো যিকোনো মুহূৰ্তত অঘটন ঘটাৰ আশংকাত ভুগি থকা পৰিয়ালটোৱে জামুগুৰি বিদ্যুৎ উপ সংমণ্ডলৰ বিষয়া কৰ্মচাৰীক অভিযোগ দাখিল কৰিছে যদিও কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই যে অতি সোনকালে এই উচ্চী তাৰসমূহ বিভাগৰ ইমান গুৰুত্ব দিয়া নাই আপুনি চাবই পাৰিব মোক মানে বহুত অসুবিধা হৈছে এইটো তাৰে ভয় মানে কিমান তিনি চাৰি মাহ একো পদক্ষেপ লোৱা নাই পদক্ষেপ লোৱা নাই মানে পইচা লাগিব তেনেকুৱা কিবা কিবি কৈছে আৰু ইলেক্ট্ৰিক পোষ্ট ইয়াত লগাই দিব কিন্তু তাৰ পইচা লগাব লাগিব যিহেতু তলত পৰি আছে বিদ্যুতি যিকোনো সময়ত অঘটন ঘটিব পাৰে হয়

অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এনগেজ হোণ্ডাই ডিলাৰত অ'পেন চেলছ কনচালটেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পষ্ট হাইড্ৰলিক লিফ্ট ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি পুলি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে লগতে এন কে এছ হোণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল চাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে য'ত হাইড্ৰলিক লিফ্ট ৱাচিং ফেচিলিটি হুইল বেলেঞ্চিং টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এন কে এছ হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক